আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ জাহিদ ক্ৰিয়েশ্যনছৰ আন এটা ভিডিঅ' লৈ। এই মুহূৰ্তত আপোনালোকক দিবলৈ ওলাইছোঁ এক গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন, আৰু সেই ইনফৰমেশ্যনটোত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে অসমৰ শিক্ষক সমাজলৈ। ইয়াতে কি কৈছে সেই নিউজ পেপাৰৰ প্ৰতিবেদনটো মই আপোনালোকক আজি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে স্পষ্টকৈ লিখি দিছে যে RIIMS এপ ডাউনলোড কৰিবই লাগিব। আপোনালোকে ইয়াতে যদি ওপৰত চায়, ইয়াতে স্পষ্টকৈ লিখা আছে যে RIIMS এপ ডাউনলোড কৰিবই লাগিব। সেই বিষয়ে কি কৈছে ইয়াতে তলৰ পিনে চাওক আপোনালোকে, যে সেই অনুসৰি 10 ডিচেম্বৰৰ ভিতৰত শিক্ষকসকলে RIIMS এপ ডাউনলোড কৰিবই লাগিব। মাধ্যমিক শিক্ষা বিভাগৰ সঞ্চালক মমতা হোজায়ে আজি জাৰি কৰা এক নিৰ্দেশত উল্লেখ কৰা হৈছে যে কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ৰ পৰা বিভাগে এক পত্ৰ লাভ কৰিছে, য'ত উল্লেখ কৰা হৈছে যে বিদ্যালয়ত লাৰ্ণিং সুবিধা প্ৰদান আৰু আধাতে বিদ্যালয় এৰা শিক্ষাৰ্থীৰ সংখ্যা হ্ৰাস কৰাৰ উদ্দেশ্য কেতবোৰ পদক্ষেপ গ্ৰহণ কৰিছে। তাৰে অংশ হিচাপে চৰকাৰী আৰু প্ৰাদেশিকৃত বিদ্যালয়সমূহৰ সকলো শিক্ষকে RIIMS এপ ডাউনলোড কৰি তেওঁলোকৰ সবিশেষ তথ্য তথা প্ৰতিটো শ্ৰেণীৰ বিপৰীতে কিমান ছাত্ৰ ছাত্ৰী আছে এইসমূহ তথ্য সন্নিৱিষ্ট কৰিবলৈ কোৱা হৈছে। কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ৰ এই নিৰ্দেশৰ ভিত্তিতে ৰাজ্যৰ শিক্ষা বিভাগেও বাধ্যতামূলকভাৱে এই ব্যৱস্থা কৰাৰ মানস কৰিছে, আৰু সেই অনুসৰি 10 ডিচেম্বৰৰ ভিতৰত সকলো শিক্ষকে RIIMS এপ ডাউনলোড কৰিবই লাগিব। ইয়াৰ জৰিয়তে বিদ্যালয়ত দৈনিক শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতিও নিয়মিতভাৱে দাখিল কৰিব লাগিব। শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতি ৰাজ্য চৰকাৰৰ এক উচ্চস্তৰীয় সমিতিয়ে দৈনিক নিৰীক্ষণ কৰিব, আৰু যদিহে কোনো বিদ্যালয়ে এনে নিৰ্দেশনা অমান্য কৰা ধৰা পৰে তেন্তে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও স্পষ্ট কৰি দিছে। উল্লেখ্য যে RIIMS এপক লৈ বিভিন্ন আপত্তি দৰ্শাই আছিল ৰাজ্যৰ শিক্ষক সমাজে। RIIMS এপত শিক্ষক সমাজে তেওঁলোকৰ ব্যক্তিগত তথ্য কেতিয়াও সন্নিৱিষ্ট নকৰে বুলি বাৰম্বাৰ উল্লেখ কৰি আহিছে, যদিও শিক্ষা বিভাগে আকৰ্ষক স্থিতি গ্ৰহণ কৰি স্পষ্ট কৰি দিছে যে RIIMS এপ ডাউনলোড কৰিবই লাগিব। বিষয়টোত আনকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও হস্তক্ষেপ কৰি তেওঁ শিক্ষক সমাজক এক প্ৰকাৰ সাৱধানবাণী শুনাই উল্লেখ কৰিছে যে বিদ্যালয়ত শিক্ষকৰ উপস্থিতি দৈনিক নিৰীক্ষণ কৰা হ'ব, আৰু এই নিৰীক্ষণ বাধ্যতামূলক কৰা হৈছে। কোনো শিক্ষকৰ যদি বিদ্যালয়ত শিক্ষাদান কৰাৰ ইচ্ছা নাই তেন্তে তেওঁলোকক চৰকাৰে আন দায়িত্বত নিয়োগ কৰিব। ৰাইজে ক্ৰয় কৰা চাবোন কলগেটৰ কৰ সংগ্ৰহ কৰি শিক্ষকসকলক দৰমহা দি থকা হৈছে, আৰু ৰাইজৰ পৰা সংগৃহীত কৰৰ এটা টকাও অপব্যয় হ'বলৈ দিয়া নহ'ব বুলি স্পষ্ট কৰি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। শিক্ষা বিভাগৰ আজিৰ নিৰ্দেশনা আৰু মুখ্যমন্ত্ৰীৰ সতৰ্কবাণীয়ে এতিয়া পৰিস্ফুট কৰি তুলিছে যে শিক্ষক সমাজে 10 ডিচেম্বৰৰ ভিতৰত RIIMS এপ ডাউনলোড নকৰিলে বিপদ অনিবাৰ্য। চ' এইখিনি আছিলে যে মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ প্ৰদান কৰিছে। চ' আপোনালোকক মই এইখিনি ইনফৰমেশ্যন জনাই দিলোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক, আৰু অনাগত দিনত এনেকুৱা ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগ পাম পৰৱৰ্তী ভিডিঅ'ত। আজিৰ কাৰণে এইখিনি বাই বাই, টেক কেয়াৰ, জয় অসম।